বন্ধু বান্ধৱীসকল এল পি আৰু ইউ পিৰ শিক্ষক নিযুক্তিৰ কাৰণে অতি সোনকালেই বিজ্ঞাপন প্ৰকাশ পোৱাটো প্ৰায় জৰুৰী হৈ পৰিছে বিশেষতঃ বহুতৰে বয়স প্ৰায় গৈছেই অভাৰেজৰ সমস্যাত যিসকল ভুগি আছে তেওঁলোকৰ কাৰণে অতি সোনকালেই বিজ্ঞাপন প্ৰকাশ পোৱাটো খুব জৰুৰী হৈ পৰিছে আৰু বহুতৰ এমাহ দুমাহ বাকী আছে গতিকে যদি অতি সোনকালেই বিজ্ঞাপন প্ৰকাশ নাপায় তেওঁলোকে আবেদনেই কৰিব নোৱাৰিব আৰু এইবাৰ যিহেতু নতুন পদ্ধতিত চিলেকশ্যন প্ৰচিডিউৰ হ'ব যিসকলৰ তেত নম্বৰ ভাল অভাৰেজ হৈ থকা তেওঁলোকৰো তেটৰ নম্বৰ ভাল হ'লে চাকৰি পোৱাৰ যথেষ্ট সম্ভাৱনা থাকে গতিকে বহুতে আগতে একাডেমিক্সৰ মাৰ্কছ ভাল নোহোৱাৰ কাৰণেই চাকৰি পোৱা নাছিল গতিকে যিসকলৰ অভাৰিজ হৈছে তেওঁলোকৰ কাৰণে অতি সোনকালেই বিজ্ঞাপন প্ৰকাশ পোৱাটো জৰুৰী হৈ পৰিছে দ্বিতীয় কাৰণটো হ'ল যে সময়মতেই যদি লোকসভাৰ নিৰ্বাচন হয় তেতিয়াহ'লেতো কেইমাহমান বাকী আছে যদি কিবা কাৰণত চৰকাৰে ইলেকশ্যন আগুৱাই দিব বিচাৰে তেতিয়া কিন্তু সোনকালেই অধিসূচনা জাৰি হ'ব গতিকে অধিসূচনা জাৰি হোৱাৰ আগতেই বিজ্ঞাপন আৰম্ভ হৈ অনলাইন আবেদনৰ প্ৰচেডি যদি আৰম্ভ হয় তেতিয়া অধিসূচনা জাৰি হ'লেও কোনো ধৰণৰ সমস্যাই দেখা নিদিব এতিয়া আহোঁ অন্য এটা প্ৰসংগলৈ যে আপোনালোকে নিশ্চয় গম পায় যে প্ৰতিবছৰে প্ৰাথমিক বিদ্যালয় বহু প্ৰাথমিক বিদ্যালয় আমালোকে বা একত্ৰীকৰণৰ যোগেদি হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰীৰ লগত একেলগে কৰি দিছে তাৰ ফলত বহুত শিক্ষক প্ৰাথমিক শিক্ষকৰ পথ কমি গৈছে বিদ্যালয়ৰ সংখ্যা কমি গৈছে যিহেতু তেওঁলোক হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰীলৈ যোৱাৰ মাত্ৰকে তাত নিযুক্তিৰ কাৰণে হাইস্কুলৰ কাৰণে যিটো এলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব যিখিনি লাগিব তেনেধৰণৰ হ'ব লাগিব গতিকে তেনেধৰণেও বহু প্ৰাথমিক শিক্ষকৰ পদো কমি গৈছে কিন্তু ডিচেম্বৰতে যথেষ্ট সংখ্যক পদ খালী হোৱাৰো সম্ভাৱনা আছে গতিকে সকলোখিনি এন আই এছৰ ডি এল এডখিনি হওক ৰেগুলাৰ মৰ্ডৰখিনি হওক বা বি এড কৰাসকলেই হওক যিসকলে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে তৎপৰতা গ্ৰহণ কৰি শিক্ষা বিভাগৰ লগত যোগাযোগ কৰি বিজ্ঞাপন সম্পৰ্কে আপোনালোকে সঠিক তথ্য অন্ততঃ পাবলৈ চেষ্টা কৰক বন্ধু বান্ধৱীসকল আপোনালোকে প্ৰথমবাৰ কাৰণে ভিডিঅ'টো চাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব